কেদারনাথত নিষিদ্ধ হল ফটো ভিডিওগ্রাফি মোবাইল ফোন লৈ প্রবেশ করিব নোৱাৰিব মন্দিরৰ চৌহদত কেমেৰা ব্যৱহাৰ কৰিলে লোৱা হ'ব আইনী ব্যৱস্থা প্ৰতিজন লোকে জীৱনত এবাৰ হলেও কেদারনাথ মন্দির দৰ্শন কৰাৰ সপোন পুহি ৰাখে প্ৰতি বছৰৰ দৰে এই বছৰো দেশৰ বিভিন্ন প্ৰান্তৰ পৰা লাখ লাখ ভক্ত কেদারনাথ ধাম দৰ্শন কৰিবলৈ গৈছে কিন্তু এই কেদারনাথ ধামত এতিয়াৰে পৰা উঠিব নোৱাৰিব ফটো বনাব নোৱাৰিব ভিডিঅ শেহতীয়াকৈ কেদারনাথ মন্দিৰত বনোৱা কেইটামান ভিডিঅই বিতৰ্কৰ সৃষ্টি কৰিছিল তাৰ পাছতে শ্ৰী বদ্ৰীনাথ কেদারনাথ মন্দিৰ সমিতিয়ে ফটো তোলা আৰু ভিডিঅ বনোৱাত নিষেধাজ্ঞা জাৰি কৰিছে মন্দিৰৰ বিভিন্ন চৌহদত দেখিবলৈ পোৱা গৈছে কেইবাখনো নিৰ্দেশনাৰ ফলক য'ত লিখা আছে মন্দিৰৰ ভিতৰত মোবাইল ফোন লৈ প্ৰৱেশ নকৰিব তাৰ লগতে মন্দিৰৰ চৌহদত শালীনতা বজাই ৰাখিবলৈও নিৰ্দেশনা জাৰি কৰিছে নিউজ ডেস্ক টাইম ইট